কথালকে মোৰ পৰা দূৰত কৰিবলৈ বিচাৰিছ ন আজি
নাই, গধূলিলৈ থাকিব নোৱাৰি। এতিয়া ৰাজীৱক পঠাই দিব লাগিব ৰিংকি হাতত থবলৈ। থুনু চুনুকো লৈ যাবলৈ কমগৈ। তাৰপিছত এইজনীক মই চাই ল'ম। যিবোৰ শুনিছা এইবোৰ মিছা শুনিছা। পিংকিয়ে নিজে আজিকালি চাহ নাখায় আৰু তেনেকে ভাত খায় মাটিত। তাই ভাল পায় এনেকে, আৰু আমাৰ লগত শুবলৈ ঠাই নাই কাৰণে তাই তাত পকি থৈছেগে। আৰু এতিয়া মাৰ কি কৈছে শুনিছা নহয়? যা এতিয়া কাপোৰ পিন্ধগৈ, ধুনু চুনুকো একেলগে কাপোৰ পিন্ধাই দিবি, থৈ আহিমগে গোটেইকেইটা। তোক থৈ আহিম, তাৰপিছত ধুনু চুনুক লৈ আহিমগে। ৰাজীৱ যিহেতু ধুনু চুনুক লৈ গ'ল আৰু ৰিংকিজনীও গ'ল যিহেতু, এতিয়া এইজনীক চাব লাগিব। কালি কৰা ভুলৰ শাস্তি তাই পাব লাগিব। মোৰ ছোৱালীজনীয়ে আকৌ তাইক ইমান ক'বলৈ মানা কৰিলোঁ, আকৌ তাই সকলো কথা কৈ দিছে, তাই শাস্তি পাবই লাগিব। লাগে সেই কিচ্ছেনৰ পৰা মেচটো লোৱা, আৰু সেই কেৰাচিন তেলৰ বটলটো দেখিছা নহয়, সেই বটলটো লোৱা। কি কৰি আছোঁ তোৰ লগত আজি চাই থাকিবি, আন গৈ তই এতিয়া। তাৰপিছত তোক সেই তেলেৰে আৰু সেই মেচেৰে জুই লগাই খতম কৰি দিম মই। তোৰ দেহ আধা পোৱা হ'ব লাগিব আজি। কি ভুল কৰিলো হা? তই কেলে মোৰ ছোৱালীজনী মোৰ কথাবোৰ লগাইছ হা? মই তোক কৈছিলো নাই, মই তোক আগতে কৈ থৈছিলো নাই যে ৰিংকিক একো কথা জানিবলৈ নিদিবি, আৰু তাৰপিছতো তই চব কথাই তাইক লগাইছ হা? তাই মিছা পাতিছে মোৰ আগত ধুনু চুনু কৰা বুলি, কিন্তু মই জানো তই লগাইছ সকলো কথা। তই কৈছ তই যদি আমাৰ মই নুখুলি হয় তাই এইবোৰ একোৱে গম নাপালে হয়। তোক এতিয়া মই জুই লগাই মাৰিম তোক এতিয়া। মাত্ৰ তাক সহ্য কৰিব লাগিব, তোৰ গাটো পুগি চাব লাগিব।